হেল্ল' গাইজ, আজি আমাৰ লগ শিকিম ক্লাছ 5 পাঠ 1 অসম আমাৰ ৰূপহী কবিতাখিনি আজি আলোচনা কৰিম। প্ৰথমত অসম আমাৰ ৰূপহী। অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। গোটেই জীৱন বিচাৰিলেও অলেখ দিৱস ৰাতি, অসম দেশৰ দৰে নিবা ইমান ৰসাল মাটি। চিৰদিনীয়া আমাৰ সেউজীয়া পৰিৱেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। বহাগতে আমাৰ আই, মহুৰা হৈ ঘূৰাই, মাঘত সোণৰ হাতেৰে লখিমী আদৰে। শৰৎ নিশাই তৰাৰে সজায় আইৰে কেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। পাহাৰৰ ভৈমিক একে কৰা ৰামধেনুৰ দৰে, তোমাৰ ভাষাৰ মৰমৰে মিলন হেতু গঢ়ে। লোহিতৰে বহল পাৰক প্ৰণিপাত কৰ, জন্ম লল ইয়াতেই যেন মোৰ, পাম কত এনে মধুৰ ভূমদেশ। ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। গীতিকাৰ ডক্টৰ ভূপেন হাজৰিকা।